কলঘৰত ৰূপায়ণ হ'ব সঠিক ব্যৱস্থা। সুনিশ্চিত হ'ব লাগিব কৰ্মচাৰীৰ নিৰাপত্তা। মেচিনত কাম কৰা লোকক দিব লাগিব প্ৰশিক্ষণ। শ্ৰম আইন সঠিকভাৱে ৰূপায়ণত গুৰুত্ব আৰোপ কৰিছে বিভাগীয় মন্ত্ৰী সঞ্জয় কিষাণে। কলঘৰত বাধ্যতামূলক হ'ব CCTV। আইন উলংঘা কৰি কোনো মালিকে মেচিনত কাম কৰাব নোৱাৰিব প্ৰশিক্ষণ গ্ৰহণ নকৰা কৰ্মচাৰী। মই এতিয়া সিদ্ধান্ত লৈছোঁ যে আৰু কিছুমান সঠিক ব্যৱস্থা আমাৰ ডিপাৰ্টমেণ্টৰ তৰফৰ পৰা আমি গ্ৰহণ কৰিম যাতে পুনৰাবৃত্তি এনেধৰণৰ ঘটনাবিলাক নহয়। চাহ ফেক্টৰীৰ মেচিনত দুৰ্ঘটনাগ্ৰস্ত হৈ মৃত্যুক আঁকোৱালি লোৱা সুখমন মুণ্ডাৰ পৰিয়ালৰ দুখৰ সমভাগী হ'ব চাহ জনজাতি কল্যাণ, শ্ৰম আৰু নিয়োগ মন্ত্ৰী সঞ্জয় কিষাণ। মন্ত্ৰীগৰাকীয়ে বাগিচাৰ তৰফৰ পৰা পৰিয়ালটিক 8,42,000 টকাৰ লগতে দুৰ্যোগ প্ৰশমন বিভাগৰ পৰা প্ৰদান কৰে 2,00,000 টকাৰ চেক। আৰু আমি চেষ্টা কৰিছোঁ যাতে কোনো কাৰণতে আজি আমি যিয়ে ক্ষতিপূৰণ নিদিয়ক কিয় সেই ভাইটিজনক আমি কেতিয়াও ঘূৰাই আনিব নোৱাৰোঁ আৰু সেই পৰিয়ালটোৰ যি বেদনা ইয়াক আমি কেতিয়াও উপলব্ধি কৰিব নোৱাৰিম। হয়তো আমি সকলোৱে পৰিয়ালটোৱে যিভাৱে উপলব্ধি কৰিছে তাৰ এটা ল'ৰাক এৰি থৈ গৈছে। আমি পৰিয়ালটোৰ কোনো ধৰণৰ কোনো অসুবিধা নপৰক তাৰ কাৰণে আমি সকলো যাৱতীয় ব্যৱস্থা কৰিছোঁ। উল্লেখযোগ্য যে 10 জুলাইত গহপুৰ দফলাগৰ চাহ বাগিচাত সংঘটিত হৈছিল এই শোকাবহ দুৰ্ঘটনাটো। ইয়াৰ পূৰ্বেও ৰাজ্যৰ কেইবাখনো বাগিচাৰ কলঘৰত সংঘটিত দুৰ্ঘটনাত পতিত হৈছিল কেইবাজনো চাহ শ্ৰমিক। গহপুৰৰ পৰা পলাশ ফুকন, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।